ছোৱালী ছোৱালী ঐ ছোৱালী, যেতিয়াই দেখো তেতিয়াই যায় মোবাইল পিটিকি থাক কিয়? কি হ'ল, কি কৈছা? মই 24 ঘণ্টা মোবাইল পিটিকে থাকো হা, 24 ঘণ্টা মোবাইল পিটিকে থাকো। ৰাতিপুৱা খোৱা পৰা উঠাৰ পিছত যে চাহ খোৱা, যে চাহ কোনে কোনে বনাই দিয়ে? তোমাৰ মাৰাই বনাই দিয়ে। 9টা বজাৰ লগে লগে যে এইট থালি যে ভাত খোৱা, যে কোনে বনাই দিয়ে? কোনে? তোমাৰ ভনীয়াৰে আহি বনাই দিয়ে। কথা কবলৈ আহিছে, কথা কবলৈ আহিছে। সেই ৰাতিপুৱা যে গা ধোৱা সময় যে সেই অফিচলৰ যে পেঞ্চিলা বিলাক যে তুমি যে সেই পানীত যে ভিজাই থোৱা, কোনে ধুই দিয়ে? ধুই পখালি শুকুৱাই কৈ কোনে দিয়ে? হা, মই 24 ঘণ্টা মোবাইল পিটিকি থাকো, কথা কবলৈ আহিছা? হা, কথা কবলৈ আহিছা? বা কৈছো নহয়, একদম মানে 5 মিনিট দেখিব নাই, গোটেই দিনটো কাম কৰি থাকিলে খালি মোবাইল পিটিকি থকাই দেখে, খালি মোবাইল পিটিকি থকাই দেখে সি। সেইসোপা কৰি লোৱাৰ পিছত খাই বৈ যাবা, তাৰপিছত হেৰি নহয়, হেৰি এই ভেন্দি পুলিকেইটাত যে পানী অকণ দি দিবা দেই, পানী অকণ দি দিবা। এই লাড়ু পুলিত যে লাড়ু পুলিটো পানী দিবা, আৰু হেৰি নহয়, হেৰি মুৰ্গী যে মুৰ্গী গঁৰালটো চাফা কৰি থাকিবা দেই, গোবৰখিনিও পেলাবা। মোবাইল পিটিকি থাকো, মোবাইল পিটিকি, মই মোবাইল পিটিকি থাকিলে সেইসোপা কাম কোনে কৰি দিয়ে? কোনে? কথা কবলৈ আহিছে। আজিয়ে কৈ দিলো দে, মোৰ কিন্তু মোবাইল পিটিকাৰ কথা জীৱনত কেতিয়াও নকব, নহলে কথা একদম ভাল নহব। কিন্তু ৰাতিলৈ খানা বন্ধ। তাৰপিছত সেইসোপা আজৰি কৰি লোৱাৰ পিছত সন্ধিয়া আহি পেলাই, হেৰি নহয় চাহ একাপ বনোৱা না? চাহ একাপ খাবলৈ বনাইছে, মাথাটো যি খুব বিষাইছে জানা, খুব বিষাইছে। সেয়ে বুলি কবলৈহে পালে চাহ একাপ বনাই ওচৰ লৈ গৈ, হেৰি নহয় এই অফিচত যে আজি অফিচত ই আমুকৰ আমুক হ'ল, তামুকৰ তামুক হ'ল, আমুকৰ জীয়েকৰ বিয়া, তামুকৰ জীয়েকৰ বাৰ্থডে, যাব লাগিব দেই, যাব লাগিব দেই। হেৰি নহয় ৰাতিলৈ কি খাবা কোৱাচোন, বজাৰলৈ যাওঁ। বা খাবি নিজে, আৰু কৈ দিব লাগিব মই কি খাবি কি মেলিবি। আৰে তোমাৰ অফিচত কি হ'ল কি নহ'ল মোক কি কৰিবলৈ হা? আকৌ আহি পেলাই 1 ঘণ্টা সময় মূৰটো চুবাব সেইসোপা কৈ কৈ, মানে তাৰপিছত আকৌ কয়, মই বোলে 24 ঘণ্টা মোবাইলেই পিটিকি থাকো, মোবাইলেই পিটিকি থাকো। কথা কবলৈ আহিছে, কথা কবলৈ আহিছে। আজি এবছৰে হ'ল মাৰ ঘৰলৈ যাবলৈ পৰা নাই, তোমাৰ ঘৰৰ কামৰ পৰা আকৌ কয় বোলে মোবাইল পিটিকি থাকে, মোবাইল পিটিকি থাকে। কথা বলছে, মোবাইলটো যে নহয় জানেই, মোবাইলটো যে নহয়, চাৰ্জত যে দিওঁ, এদিন চাৰ্জ কৰিলে 1 সপ্তাহ যায়, ডেইলি 1.5 GB নেট পাওঁ, মোৰ কিমান খৰচ হয় জানে? অতি বেছি 100 বা 150 জানেনে বাৰু? তাৰপিছতো কয় মোবাইল পিটিকি থাকো, মোবাইল পিটিকি, খং উঠিব নাই নুঠে কওকচোন বাৰু। আৰু এনেও নহয় চব কথা ভাল লাগে, মোবাইল পিটিকি থকা বুলি ক'লে বৰ বেয়া লাগে জানেনে কথাবোৰ।